বন্ধু বান্ধৱীসকল মই আজি আমাৰ চেনেলটোত মানে এডুকে টুৱেণ্টি চেভেন চেনেলটোত আমাৰ সকলোৰে মনত সুদূৰণি হৈ থকা কিছু কথাৰ আলোচনা কৰিব বিচাৰিছোঁ আমাৰ ছাত্ৰ ছাত্ৰীসকলে ভাবি আছে যে আমাৰ পৰীক্ষা কেতিয়া হ'ব কেতিয়া আমাৰ কলেজ খুলিব কেতিয়া স্কুল খুলিব এই কথালৈ তেওঁলোকে চিন্তা কৰি আছে ডিগ্ৰী কলেজবিলাকৰ ক্ষেত্ৰত যিহেতু তেওঁলোকৰ উদ্ধটন কৰ্তৃপক্ষ ইউনিভাৰ্চিটি আৰু ইউনিভাৰ্চিটিৰ ওপৰত আছে ইউনিভাৰ্চিটি গ্ৰাণ্ডছ কমিশ্যন ইতিমধ্যেই ইউনিভাৰ্চিটি গ্ৰেণ্ডছ কমিশ্যনে এপ্ৰিল মাহৰ শেষৰ ফালে তেওঁলোকৰ ৱেবচাইটত এখন গাইডলাইনছ আপলোড কৰিছে এই গাইডখন গাইডলাইনছখনৰ নাম ইউ জি চি গাইডলাইনছ অনজামিনেশ্যনছ এণ্ড একাডেমিক কেলেণ্ডাৰ ফৰ দ্য ইউনিভাৰ্চিটিজ ইন ভিউ অফ ক'ভিড নাইণ্টিন পেণ্ডেমিক এণ্ড ছাবচিকুৱেণ্ট লকডাউন এই গাইডলাইনছখনত ইউ জি চিৰ ফালৰ পৰা ইউনিভাৰ্চিটিসমূহলৈ কেতিয়া পৰীক্ষা পাতিব লাগিব কেতিয়া নতুন চেচন আৰম্ভ হ'ব এই কথাৰ কিছু তেওঁলোকে নিদেখাবলৈ প্ৰেৰণ কৰিছে এই ক্ষেত্ৰত অৱশ্যে এই গাইডলাইনছখনত আৰু কিছু কথা আছে ডেটখিনিও আছে সেইখিনি মই কৈ আছোঁ তোমালোকক এতিয়া কথাটো হ'ল তেওঁলোকে ইউনিভাৰ্চিটি লৈ বা ইউনিভাৰ্চিটিবিলাকলৈ এইটো গাইডলাইনছ দিছে যে ইউনিভাৰ্চিটিয়ে আমাৰ যিহেতু আমি পৰীক্ষা তিনি ঘণ্টাৰ পৰীক্ষা দিব লাগে সেইটো হওক ছিক্সটি মাৰ্কছ হওক বা এইট্টি মাৰ্কচৰ ফুল পেপাৰে হওক এই ক্ষেত্ৰত ইউনিভাৰ্চিটিবিলাকক তেওঁলোকে কনচিডাৰ কৰিব দিছে যাতে তিনি ঘণ্টাৰ পৰা দুঘণ্টাৰ পৰীক্ষা পাতি গোটেই বস্তুখিনি বা ষ্টুডেণ্টবিলাকৰ অসুবিধা নোহোৱাকৈ আমাৰ ছাত্ৰ ছাত্ৰীবিলাকৰ অসুবিধা নোহোৱাকৈ একাডেমিক চেচনটো কেনেকুৱাকৈ আগুৱাই লৈ যাব পাৰি এই ক্ষেত্ৰত তেওঁলোকে ইউনিভাৰ্চিটিসমূহক চালি জাৰি চাবলৈ তেওঁলোকে নিৰ্দেশাৱলী প্ৰেৰণ কৰিছে আৰু এই গাইডলাইনছখনত কেতিয়া পৰীক্ষা হ'ব নতুন শিক্ষাবৰ্ষ কেতিয়া আৰম্ভ হ'ব আৰু চি বি চি এছ প্ৰথম ষান্মাসিক তৃতীয় ষ্মাসিক আৰু পঞ্চম ষান্মাসিকৰ কেতিয়া ক্লাছ আৰম্ভ হ'ব এই ক্ষেত্ৰত এতিয়া আভাস দাঙি ধৰিবলৈ চেষ্টা কৰিছে মই তোমালোকৰ গেটাৰ্থে জনাব বিচাৰিছোঁ যে কেনেকুৱা ধৰণৰ হ'ব পাৰে ইয়াত গোটেই পৰীক্ষাৰ কথাটো জুলাই মাহত পৰীক্ষা পাতিবৰ কাৰণে ইউ জি চিয়ে ইউনিভাৰ্চিটিবিলাকলৈ প্ৰায় নিৰ্দেশ দিয়াৰ নিচিনাকৈ গাইডলাইনছ দিছে তেওঁলোকে অৱশ্যে ইয়াত ইউনিভাৰ্চিটিবিলাকৰ ফ্লেক্সিবিলি তেওঁলোকে নিজে নিজে কিছু সাল সলনি কৰিব পাৰিব গতিকে প্ৰায় জুলাই মাহত যদিহে আৰু ক'ভিডৰ আউট আউটব্ৰেক বেছি নহয় তেতিয়াহ'লে কিন্তু প্ৰায় জুলাই মাহত পৰীক্ষা হোৱাটো প্ৰায় নিশ্চিত বুলি ক'ব পাৰি এতিয়া কথাটো হ'ল পৰীক্ষা বাৰু হ'ল এতিয়া তাৰ পিছৰ শিক্ষাবৰ্ষ কেতিয়া আৰম্ভ হ'ব আমি সাধাৰণতে জুলাই মাহত আমি গৰম বন্ধ হিচাপেই অতিবাহিত কৰি আহিছোঁ গতিকে এই ক্ষেত্ৰত কিছু অসুবিধা হ'ব নেকি এই কথাও চিন্তা চৰ্চা কৰি চাব লাগিব কিন্তু এই ক্ষেত্ৰত ডিমত থাকিব নালাগে যে গুৱাহাটী ইউনিভাৰ্চিটি বা অসম চৰকাৰে ইতিমধ্যেই ছামাৰ ভেকেচন সম্বন্ধে তেওঁলোকে ন'টিফিকেশ্যন ইতিমধ্যে প্ৰকাশ কৰিছে ইউ জি চিৰ এই গাইডলাইনখনত ছামাৰ ভেকেচনটো ছিক্সটিন ছিক্স টু থাউজেণ্ড টুৱেণ্টিৰ পৰা থাৰ্টি ছিক্স টু থাউজেণ্ড টুৱেণ্টি এই পোন্ধৰ দিন সময় তেওঁলোকে ছামাৰ ভেকেচন হিচাপে তেওঁলোকে তেওঁলোকে ৰাখিছে আৰু অৱশ্যে যদি কোনোবা ইউনিভাৰ্চিটি বিচাৰে সেই চামৰ ভেকেশ্যনটো জুন মাহৰ প্ৰথম তাৰিখৰ পৰাই তেওঁলোকে বলবৎ কৰিব পাৰে গতিকে আমাৰ ছাত্ৰ ছাত্ৰীসকলে এটা সময় ধাৰণা ল'ব পাৰে যে তেওঁলোকৰ পৰীক্ষা জুলাই মাহত জুলাই মাহৰ প্ৰথম ভাগত নহ'লে জুলাই মাহৰ মধ্যভাগত তেওঁলোকে পৰীক্ষাত অৱতীৰ্ণ হ'ব লাগিব যদিহে আৰু ক'ভিডৰ বা ক'ভিড নাইণ্টিনৰ কোনো ধৰণৰ সম্প্ৰসাৰণ বা অতি সম্প্ৰসাৰণ নহয় তেতিয়াহ'লে পৰীক্ষা হয়তো জুলাই মাহত হ'ব এই কথাখিনি ভাবিব পাৰোঁ তাৰপিছত আৰু আহিল পৰীক্ষা জুলাই মাহত হ'ল তাৰ পিছৰ কথাখিনি কেনেকৈ আঁকোৱাব ইউ জি চিয়ে এডমিশ্যন প্ৰচেছ মানে আমাৰ ছেকেণ্ড আৰু থাৰ্ড ইয়েৰৰ এডমিশ্যন প্ৰচেছ বা তৃতীয় আৰু পঞ্চম ষান্মাসিকৰ এডমিশ্যনৰ কাৰণে আগষ্ট মাহৰ প্ৰথম সপ্তাহটিত তেওঁলোকে এডমিশ্যনৰ ডেট নিৰ্ধাৰণ কৰিছে আৰু বা তেওঁলোকৰ ক্লাছ হ'ব আগষ্ট মাহৰ প্ৰথম তাৰিখৰ পৰা যিবিলাক ষ্টুডেণ্টে ছেকেণ্ড ছেমিষ্টাৰ দিব তেওঁলোকে থাৰ্ড ছেমিষ্টাৰ পাব আৰু যিবিলাক ফৰ্থ ছেমিষ্টাৰ দিব তেওঁলোকে ফিফ চেমিষ্টাৰ পাব গতিকে তেওঁলোকৰ কাৰণে ক্লাছসমূহ আগষ্ট মাহৰ প্ৰথম সপ্তাহতে আৰম্ভ হ'ব এতিয়া তেওঁলোকৰ ক্লাছ আৰম্ভ হ'ব ঠিকে আছে এতিয়া যিবিলাকে নতুন মানে হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা দিছে তেওঁলোকে কলেজত এডমিশ্যন ল'ব আৰু অসমৰ শিক্ষা সংসদে প্ৰকাশ কৰা মতে তেওঁলোকে হয়তো জুন মাহৰ শেষৰ ফালে তেওঁলোকে হায়াৰ ছেকেণ্ডেৰী উচ্চতৰ মাধ্যমিকৰ ৰিজাল্টবিলাক দিব গতিকে পৰৱৰ্তী সময়ত তেওঁলোকে এডমিশ্যন ল'ব লাগিব কলেজবিলাকত গতিকে কেতিয়া এডমিশ্যন হ'ব এইটো তেওঁলোকে হয়তো জানিব বিচাৰিব তেওঁলোকৰ এডমিশ্যন প্ৰচেছ বা ক্লাছ আৰম্ভণিৰ ক্ষেত্ৰত আই ইউ চি এ নিৰ্দিশাৱলীত উল্লেখ কৰিছে যে তেওঁলোকৰ ক্লাছ ছেপ্টেম্বৰ মাহৰ প্ৰথম সপ্তাহৰ পৰা তেওঁলোকৰ বা এক তাৰিখৰ পৰা তেওঁলোকৰ ক্লাছ আৰম্ভ হ'ব আৰু তেওঁলোকে পৰৱৰ্তী বছৰত বা দুহেজাৰ একৈছ চনৰ জানুৱাৰী মাহত তেওঁলোকৰ পৰীক্ষা দিব লাগিব গতিকে এইখিনি গাইডলাইনছ ইউ জি চি ৰ ফালৰ পৰা এপ্ৰিল মাহৰ শেষৰ ফালে প্ৰকাশ হৈছে তাৰ লগতে আমাৰ হাতত থকা তথ্য অনুসৰি অসম চৰকাৰে অসমত যিমানবিলাক ইউনিভাৰ্চিটি আছে প্ৰতিবিলাক বা প্ৰতিখন ইউনিভাৰ্চিটিৰ উপাচাৰ্যসমূহৰ লগত বা ভাইচ চান্সেলৰসমূহৰ লগত অহাকালি এখন মিটিং পাতিব বা সভা অনুষ্ঠিত কৰিব এই সভাৰ পিছতহে আচলতে কেতিয়া পৰীক্ষা হ'ব বা কেনেধৰণে এই পৰীক্ষাবিলাক পতা হ'ব সেই কথাটো হয়তো ন'টিফিকেশ্যন যোগে আমি পাবলৈ সক্ষম হ'ম গতিকে ছাত্ৰ ছাত্ৰীসকল বা বন্ধু বান্ধৱীসকল আশা কৰোঁ তোমালোকে এই কথাখিনিৰ পৰা কিছু উপকাৰ পাবা আৰু আশা ৰাখিছোঁ ভৱিষ্যতে যিখিনি ন'টিফিকেশ্যন আহিব এই ন'টিফিকেশ্যনখিনি আমি তোমালোকৰ আগত দাঙি ধৰিবলৈ সক্ষম হওঁ গতিকে যিবিলাক বন্ধু বান্ধৱীয়ে এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে এই চেনেলটো ছাবস্ক্ৰাইব কৰিব আশা ৰাখিছোঁ তেওঁলোকৰ সঁহাৰিয়ে আমাক আৰু আগুৱাই যোৱালৈ বা আগলৈ আৰু বা আগবাঢ়ি যোৱাত আমাক অনুপ্ৰেৰণা যোগাব ধন্যবাদ